Good evening, friends. I hope you have a good day. My friends, I hope you have a blessings. Today, all of Belgium's report. Dehise gompaise. Today, Ulai follower Homer video goilu. Pabilu ketiyo Ulai pinne dia nai. Mane bisi bhag dia no hai. Karone diu aji. To aji ami asalote koloi jam kino koloi jam kyo Ulai swab lag jani baba video to hekalo ge sai ja ketiyo noko. Aru ekidin video banana parna hai. Jero schools bilag sob khuli guise. কারণে আৰু আজি হনি হুকুৰবাৰ আমি থাইলৈ যাম কলৈ যাম ন হাজি কাছি হেতু আপোনালোকে ভিডিওটো চালে গম পাব আৰু এতিয়া মই উলাইছোহি আৰু আপোনালোকক ভাবিছো দেখাই দিও বুলি এনে আপোনালোকে চুটি এনে কৈ মেকআপ কৰিবলৈ চাই মানে মই মেকআপ ভিডিও এটা বনাইছোহি আপোনালোকক যদি লাগে আপোনালোকে ক'ব মই নিশ্চয় দিম আৰু মই জাস্ট সিম্পলি কেনে কৈ মেকআপ কৰো ভালমো ফেসটো ধুনিয়া কৰিব সেখিনি মই দেখাও আপোনালোকক যদি লাগে আপোনালোকে মোক কমেন্টত জনাব মই আপোনালোকক দিম আৰু মই আব্ৰ ড্ৰইং কৰি বিৰাত ভাল পাও আৰু মই আব্ৰ সেটটো কিনিছো থ্রু অনলাইনতে মই হেৰি কৰিছো আৰু এতিয়া ওলাইছোহি তো ওলাই মেলি আপোনালোকক দেখাম তেনতে এতিয়া মই ওলাই লওঁ মই ভাবিলো মই যদি ওলাই আছো এইকেইদিন ভিডিও বনা নাই মেকআপ কৰা ভিডিওটো ষ্টাৰ্ট কৰি দিওঁ তো ঠিক আছে ভিডিওটো হেকলগে চাই যাওক মই অলমষ্ট ৰেডি হৈ গৈছোঁ এতিয়া আইলাইনাৰ লগাই আছোঁ ইমান গুটেই মই কি কি লগাইছোঁ দেখুৱাই থকা নাই আপোনালোকক আপোনালোকক যদি লাগে মোক ক'ব মই কমেণ্টত ক'ব মই নিশ্চয় দিবলৈ চেষ্টা কৰিম মানে দিমেই আৰু ফাইনেলি মই একদম লাষ্ট ফিনিচিঙত যিটো কৰে আৰু লিপষ্টিক সেইটো লগাই আছোঁ আৰু আজি মই বেছিভাগ এইটো লিপষ্টিক নলগাওঁ সেইকাৰণে ৰৈ যায় কুৱেষ্টে মোৰ কিন্তু ভাবিলোঁ যে লগাওঁ কিবা ভাল মানে ৰিলেটেড লগাওঁ আৰু এনে এক্সট্ৰা জাষ্ট ক'ৰবাত গ'লে মই জাষ্ট চিম্পলিটো লগাওঁ যিটো হিলাৰীৰ উদ্ধাৰ হয় সেইটো বিৰাট ভাল তো এতিয়া মই লাষ্টত মেকআপ ফিক্সটো লগাই লওঁ এ ফিউ মোমেণ্টছ লেটাৰ হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল সকলোকে নমস্কাৰ আৰু পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম আজি গধূলিয়ে হ'লগৈ গুড ইভিনিং পূজা চূজা দি সকলোবিলাক কম আৰু এতিয়া আজি হৈছে শুকুৰবাৰ ফ্ৰাইডে আৰু বহুত দিন পাছত ভিডিঅ' কৰিছোঁ আশা কৰিছোঁ মানে সকলোৱে ভালে আছে আৰু আজি মই একেবাৰে ড্ৰেছ ড্ৰেছ পিন্ধি লৈছোঁ এইটোৱে পিন্ধিছোঁ কাৰণ পূজা বা মন্দিৰ চন্দিৰলৈ যদি যাবলগীয়া হয় তেনেহ'লে ফ্ৰক পিন্ধিয়ে ভাল লাগে সেইকাৰণে মই লং ফ্ৰকটো পিন্ধি লৈছোঁ মোৰ ফেভৰেট ড্ৰেছ আৰু সেইকাৰণে তো এতিয়া কলেজ আছে থাকক ভিডিঅ'টো শেষলৈকে মোক বহুতেও ইনষ্টাগ্ৰামত এইযোৰ কাপোৰ ভাল লগা বুলি বহুতেও মোক কয় যে এইটো ড্ৰেছত ভাল লাগে বুলি থেংক ইউ ছ' মাছ বেছিভাগ ইনষ্টাগ্ৰামত আৰু আজি ৰীল বনোৱাইনি বাৰু যি কি নহওক এতিয়া যাই থাকোঁগৈ মায়ে ঘৰ তালা মাৰিব ঠিক আছে তেন্তে যাই থাকক ভিডিঅ'টো শেষলৈকে আহি পালোহি আৰু এতিয়া মন্দিৰটো পালোহি আমাৰ কৈছোঁ আপোনালোকক আচলতে আমাৰ ইয়াতে বাসন্তী পূজা কৰা হয় এতিয়া বাসন্তী পূজাৰ ফুট চুট লৈ পিনে তাৰপিছত প্ৰসাদ সেই পিনে যাম আৰু কাইলৈ নৱৰাত্ৰি চ' কাইলৈ আমাক ইয়াতে খিচিৰি দিয়া হ'ব সোনকালে কাইলৈ কাইলৈ ভিডিঅ'টো অপেক্ষা কৰক আপোনালোকে তাতে ভিডিঅ'টো দেখুৱাম কাইলৈ ভিডিঅ' পাব আপোনালোকে আৰু এতিয়া আমি ফুড চুড লৈ পিনে মই ফুড ল'লোঁ চেনেল গোটেইবিলাকে তো এতিয়া আমি আহিছোঁ কাপ কাপ চাপ চাবলৈ মেইন দিয়া নাই পকু কৈছে যে মোক বন্দুক লাগে মানে গান লাগে সেইকাৰণে ইয়াক তাকে দেখাবলৈ আহিছোঁ আৰু ইয়াতে ট্ৰে চাহ দিয়া ট্ৰে ভাত খোৱা ডিনাৰ ছিট তাৰপাছত কাপ চাপ এইবিলাক আছে আমি পিছে লোৱা নাই দেই ল'লে দেখাম বাৰু আৰু সি গান চাই আছে মাৰোহি
আৰু এতিয়া আমি যে সিহঁতৰ ঘৰৰ ওচৰত ভাবিছোঁ কি তাৰ পৰা পাক আহিম বৈ বুলি মাও কৈছে, তো চাওঁ গ'লে আপোনালোকে দেখা পাব পাৰোঁ। আৰু এতিয়া ময়ো ভাবিলোঁ টেলিফোনটোকে চাওঁ ৰ এনেই কেনেকুৱা লাগে, কিন্তু এটা আছিলে আমাৰ হেল্ল' কিটিৰ লাষ্টত মানে কি বেটাৰীটো শেষ হ'লে নোহোৱা হৈ থাকে, এইটো বিৰাট ডাঙৰ ইয়ে। তো ঠিক আছে চাই থাকক। সিহঁতৰ ঘৰত আহিছোঁহি, মানে ইয়াৰে মানে গোটানগৰৰ পৰা বিৰাট ওচৰ হয়, 5-10 মিনিট থাকে আৰু। জেঠা নাই চাগে, আমি আছো জেঠিহঁতৰ ঘৰত। মই কৈছোঁ আপোনালোকক যে আমাৰ মানে য'ত আমি পূজা চাবলৈ আহিছোঁ তাৰ পৰা আমাৰ ভণ্টিহঁতৰ ঘৰ ওচৰতে হয়, আৰু আহি আমাৰ অহা বহুত সময়ে হ'ল, আমি 1 ঘণ্টামান হ'ল কথা চথা পাতিলোঁ। এতিয়া আমি খাবলৈ লৈছোঁ, কোনোবা নিজৰ ঘৰত আহিলেতো নোখোৱাকৈ নহয় ন, সেইকাৰণে ভণ্টি আৰু মই খাবলৈ লৈছোঁ। আৰু বিৰাট ধুনীয়া হৈছে মেগীটো, এতিয়ালৈকে খোৱা নাই মানে দেখা পাই গম পাই যায় ন কিমান টেষ্টি হ'ব। এইপিনে ভণ্টিও লৈ লৈছে, তোমাক সেইটো লাগিব নেকি? আৰু ঠিক আছে তেন্তে আমি খাই লওঁ, তাৰপাছত দেখাই আছোঁ। মই মানে কি ভণ্টি আৰু মই সেইপিনে এটাই মোবাইল চাই আছে খাই আছে, আৰু এতিয়া আমি খাওঁ কেনেকুৱা হৈছে টেষ্টটো জনাওঁ। জেঠিও সুধি আছে কেনেকুৱা হৈছে কওক। ফাইনেলি আমি যাবলৈ ললোঁ, কেতিয়া আমি এতিয়া যাওঁ মানে ৰখি আছো তো যাওঁ। এতিয়া টৰ্চ লাইট জ্বলাইছোঁ, আপুনি আমাৰ জেঠা ফিল্টাৰ এটা দিলে আমাক নতুন চবলোক। এতিয়া আমি আহিলানে ইয়াতে এটা ফটো উঠিম আমি, ৰ'ব দেই দৌৰি যাব নালাগে, চল আহিব দিয়া এবাৰ দে মোবাইলটো লৈ আহিবা, ঠিক আছে মোবাইলৰ টৰ্চ সিহঁতে যাই পাইছে।
পুকুৰ মই ক'লো নে আপোনালোকক যে আমি টেপ পিটিকা খাম বুলি সেইকাৰণে আনিবলৈ পঠাইছোঁ আৰু অংকল আৰু পুকুৰে গৈছে চাওঁ কি আনে দেই ফুচকা আনিবলৈ পঠাইছোঁ আৰু কি এনে দেখা যাওক আপোনালোকে গম পাব বাৰু আৰু এতিয়া ঠিক আছে ঘৰ যাই পাই আপোনালোকৰ ওচৰত লগ পাইছোঁ এতিয়া 4:30 বাজিলেই হঠাৎ যাওক মই যে দেখাইছোঁ দেখুৱাইছিলোঁ দেখা না আনিব দিছিলোঁ দহি ফুচকা কিন্তু এতিয়া সময় নহ'ল অকণমান সময় লাগিব সেইকাৰণে ক'লে কি এইটোৱে খাবলৈ বিৰাট টেষ্টি 20 টকাৰ লৈ আহিলোঁ ভাবিছিলোঁ দহি ফুচকা হ'লে বেছিকৈ আনিম ন নাই আৰু এতিয়া ভাত খাবলৈ সময় হ'ব টাইম কিমান হৈছে চাব এইয়া 9:00 বাজিবলৈ হ'ল চ' এতিয়া আমি সেনেকৈ 20 টকাৰ এইখিনি আনিছোঁ কাইলৈ আমাৰো আমাৰ ইয়াতে মেলা হয় সজাই লওঁ সেনেকৈ মই পুকুক ৰেডি কৰি দিওঁ সি খাওঁ খাওঁ বুলি কৈ আছে খাবানে মই ৰেডি কৰি দিওঁ কেনেকুৱা হৈছে তুমি ক'বা দেই আৰু মই ৰেডি কৰি দিওঁ সি খাই তেনেকুৱাই কৰে সি বেছি এয়া মই এনেদৰে এইটো হেৰি কৰি লৈছোঁ আৰু আলু দিম নে বেছিকৈ দি দিয়া আলু বেছিকৈ দিম আমাৰ আজি ভিডিঅ' মেকাৰ কোন জানে নে নাই পুকু মিচ পুকু মাছৰ আৰু মিঠা পানী আনিছিলো তো খোৱা ৰবা মিঠা পানী আনিছিলো খোৱা কেনেকুৱা হৈছে খোৱা মিঠা আগে খোৱাচোন টেষ্টি নে টেষ্টি হয় নে নাই এতিয়া ধৰচোন ধৰচোন এতিয়া মোৰ কাৰণে ল এটা এইটো আমাৰ ইয়াতে ৰেডিমেডটো পায় বা ভজাটো পায় কিন্তু মই এইটো ৰেডিমেডটো খাই বিৰাট ভাল লাগে টেষ্টটোৱে বহুত বেলেগ কিন্তু ভজাটো অকণমান হেৰি কিন্তু সময়ত ভজাটো সহজ মিঠা পানীটো ক'ত থলা মিঠা পানী মই পেলাই আছে তাতে এতিয়া মই খাওঁ চিংগাল টেষ্টি আছে কিন্তু না পেপো টেষ্টি আছে চাগে বহুত টেষ্টি বুলি ক'লে বোলে কি খা 20 টকাৰ আনিছোঁ তহঁতে খা এই তাই সেইটোৱে নিজে বনাই খাই বোলে এতিয়া মই কৈছোঁ খা নিজে বনাই খা যদি ভালে এনেকৈ পানীত মিহলাই ঐ চাবা তেতেলি পানীত মিহলাই এনেকৈ খাবলৈ ল'ব লাগে পানীটো মই বেছি লওঁ মই পানীও বেছি ল'ম আৰু এইকাৰণে পানী বেছি ল'ব নালাগে মানে কম ল'ব লাগে ইমানো নল'বা আকৌ তুমি মানে এটা অকণমান খাওঁ গোটেই নাখাবা হেৰি হৈ যাব আহা এইটোত মই পানী সোমাম বেছি পানী নল'ব বহু পৰি যাব ন এনেকৈ এইবাৰ এইটো ইউ শ্বেপত খাওঁ ৰ'ব কাপ শ্বেপত মোৰ পানীটো বিৰাট টেষ্টি কি কৈছিলোঁ তো ঠিক আছে আমি খাই লওঁ আমি খাই বৈ আজৰি ৰাস্তা ঠিক হ'লে কি মই মিঠা পানী খাম সেইকাৰণে দিলোঁ কেনেকুৱা লাগে খাই বিৰাট টেষ্টি নে মই এটা খাইছিলোঁ তেলে পানী অলপ দিছোঁ পুৰা শ্বৰ্টেজ এতিয়া কেনেকুৱা লাগিল খাই টেষ্টি এতিয়া যাই কি কৰিবা কাপোৰ চাপোৰ সলাবা এতিয়া অলৰেডি বহুত সময় হ'ল 9:00 বাজিবলৈ অৱশ্যে কালি স্কুলটো নাই মাই কৈছে কি অলপমান দেৰিকৈ হ'লেও কোনো কেছ নাই আৰু বতাহ যিহে মাৰিছে বাৰু এতিয়া মই এইখিনি চাফা কৰি দিওঁ টেবুলটো জানেনে এইবিলাক কি দেখিছেনে ওচৰৰ পৰাই দেখা দিছে এইবিলাক সেইবিলাক ঠিক কৰোঁ আৰু তো ফ্ৰেণ্ডছ এতিয়া ৰাতি হ'লগৈ মানে গধূলি ৰাতি 10টামান বাজিছে মই কৈছোঁৱে বতৰ বেয়া কৰিছে সেয়েহে মই আহি পিনে ফ্ৰেছ ফ্ৰেছ হৈ মুহুৰিটো টানিলোগৈ তো ঠিক আছে পুকু শুইছে সি মানে এতিয়া আৰু ময়ো এতিয়া শুই যাওঁ তো আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে এয়া দেখিছেনে
বাকিও হৈ গৈছে তো ভাল লাগিলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক কৰিব আৰু আজি লৈ এতিকে সময়নি মাৰিছো নতুন ভিডিঅ লৈ অতিক ৰাহি আছো আৰু মেলাৰ বিষয়ে আপোনালোকক নেক্সট ব্লগত কম এতিয়া কোৱা হোৱা নাই তো ধন্যবাদ থেংক ইউ।